এইটো হুইসেল বনাবলৈ তুমি কোকৰ বটলৰ মুখনিখন ব্যৱহাৰ কৰিব পাৰা আৰু লাগিব এটা বেলুন। যদি তোমাৰ তাত কাটি থোৱা বেলুন নাই, কেঁচিৰ সহায়ত এটা বেলুন কাটি বটলৰ মুখনিখনত টানকৈ লগোৱা। বেলুনটো মুখনিখনৰ ইমান টানকৈ লগাবা যাতে মুখনিখনৰ মাজৰ অংশত বেলুনটো পাতল এখন আৱৰণ যেন লাগে। এতিয়া দেখুৱাৰ দৰে মুখনিখনত মুখত ৰখা আৰু ফুৱাই দিয়া। ই এটি ধুনীয়া শব্দ সৃষ্টি কৰিব।